নমস্কাৰ, মই প্ৰিয়ংকা শৰ্মা আৰু আজি মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম পোহৰতকৈ এন্ধাৰ ভাল। কবি হেম বৰুৱা। সময়ৰ বলুকা ৰাখিত পদচিহ্ন ৰখা উন্মাদ বাসনা আমাৰ নাই, আমি বুৰঞ্জীৰ শিলাখণ্ডৰ জীৱন্ত ফচিল। হেই ৰাসকুন্তলা, তোমাৰ চকুৰ শেৱালি পাহিত দুষ্মন্তৰ চুমাৰ চেগা, কুৰিয়াত জৰাসন্ধৰ কংকাল, এছিয়াৰ আকাশত আগুৰি শগুনৰ জাল। আমি জীয়াই আছো যুগৰ সীমান্ত, প্ৰাচীন নাৱিকৰ জগা। কালিদাস, তুমি কোন অলকাৰ পলাতক কবি, ডাৱৰ দেখি উন্মাদ? তোমাৰ কাব্যবিধিত আমাৰ জীৱন বৰ্চনা, সৰি পৰা মদাৰৰ ফুল। গুৰুটো নেলাগে, গোসাঁইটো নেলাগে, থাক তলে ভৰি সৰি। ৰজাই ৰজাই ৰণ বিগ্ৰহ, তীখাৰ আস্ফালন, আমি খাণ্ডৱ দাহ, অগ্নিশিখাৰ পুৰি ছাই হোৱা বিৰিঙাৰ ফুল। আমাৰ পিৰামিড হিৰোশিমা নাগাছাকি। হেই ৰাসকুন্তলা, তোমাৰ আঙুলিৰ অগ্নিকণাৰে নুমাই দিয়া ৰাজকাৰেঙৰ সলিতাৰ জুই, দুষ্মন্তৰ ভাগক সপ্ত, পোহৰতকৈ এন্ধাৰ ভাল। জীৱনৰ অগ্ৰগতিত ৰামেশ্বৰৰ সেতুৰ বান্ধ, শংকা কিহৰ, নতুন পুৱাৰ কেঁচা পোহৰত আশাৰ জুই, আমাৰ চকুৰ তীখা ৰেখা। ধন্যবাদ।